আনটি তারপর মই আনিলু এইয়া রঙলাও গুটি এটা ডাঙৰ বাড়ি থাকে না তাতে গুটিব পাওঁ আৰু আৰু এইফালে আছে লাই হাকৰ গুটি এইয়া লাই হাকৰ গুটি এয়া মই আজি অলপ ফেকুই থম কালি মানে চিটিয়াম এয়া আনিলু গাহৰি দানা আৰু এয়া আনিলু সাপৰ গাহৰি কাৰণে বাছ এইকেইটা বস্তু ইয়াতে থৈ দিওঁ রাতি এয়া রুটি খাম বলে ভাবিছো আজি আর আজি ভিডিওটি রাতেপা স্টার্ট করা হয়েছিল আর এয়া হয়েছে মর্নিংও হয় আর আজি মানে মর্নিং বিশেষ কাম একটা করবলে একদম রাতেপা রাতেপাই এটা বাজিলে ছটামান আর দেখিছে বাহিরত কুঁলি হয়ে আছে আর এইফালে রোদও ওলাই আছে আর এটা কুর ললো আর যাও এটা কি কামত গেছে সবে গম পাইছে সাকে এই রঙলা গুটিকিটা বোলো দি দিই সময় হয়ে গেল রঙলা গুটি দিয়া সেখানে এডোখর জায়গাতে দি দিম ভাবিছো ইয়াতে রঙলাও বহুত ভাল হয় মানে আর কেমেরা থাকলে জায়গা নাই সেইকাৰণে চকী এখন লৈ গৈছো যোগাৰ কৰিছো ৰাতিপুৱা এনেকুৱা কামবিলাক কৰিবলৈ ভাল মানে ঠাণ্ডা হৈ থাকে যে তেতিয়া ভাল লাগে কৰি আৰু দিনৰ ৰ'দ ওলালে মানে এইবিলাক কাম কৰি ভাল নালাগে মই একদম চুৱেটাৰ টুৱেটাৰ পিন্ধি থাকোঁ কাৰণ মোৰ বেমাৰ পটককৈ পায় সেইটো কাৰণে চুৱেটাৰ টুৱেটাৰ পিন্ধিয়ে কাম কৰিছোঁ কিন্তু কাম কৰি থাকোঁতে পূৰা গৰম উঠি গৈছেগৈ মানে ভাল লাগিছে কৰি আৰু পিছফালে চাওক না কেনেকুৱা ধুনীয়া কুঁৱলি হৈ আছে আৰু পিছফালে আমাৰ এয়া ধান ওলালে একদম অলপ য়েল্ল' কালাৰ নিচিনা হৈছে আৰু বহুত ভাল লাগিছে দেখিবলৈ পিছফালডোখৰ আৰু এয়া অলপকে কুৰি ললোঁ এইডোখৰতে আৰু দুটামান দি দিম আৰু পিছত দি দিম পিছত কেতিয়াবা ইচাইডেও দি দিম আৰু এতিয়া লাহেকৈ হাতে মিহি কৰি আছোঁ বাল মাটিখিনি এই জেগাটোত যোৱাবাৰো দিছিলোঁ যোৱাবাৰ পূৰা ৰঙলাও লাগিলে সেইটো কাৰণে এতিয়া এই জেগাতে দি দিছোঁ আৰু এনেকৈ আৰু গুটি কেইটামান দহটামান গুটি তেনেকৈ খুচি খুচি ভৰাই দিলোঁ আৰু ওপৰত অলপ মাটি দি দিম আৰু বাছ তেনেকৈ আৰু এইবিলাক কাম কোনোদিন মাইনা কৰি পোৱা নাই ময়ে কৰিছোঁ জাতিলাও মই এনেকৈ লগাওঁ কোমোৰাও লগাওঁ ৰঙালাও লগাইছোঁ তেনেকৈ লাগিছে প্ৰত্যেক বছৰে খাবলৈ পাইছোঁ ঘৰৰ বুলি সেইকাৰণে এইবাৰো লগাইছোঁ আৰু এইফালে চাওকচোন বস্তা এটা চিলাই আনি ল'লোঁ কাটি পানি আৰু ইয়াত কুকুৰাই খুচৰি দিব বুলি এনেকৈ ঢাকি দিছোঁ এয়া চাওকচোন এনেকৈ ঢাকি দিছোঁ আৰু মাইকী মানুহৰ কাম এনেকুৱাই হ'ব আৰু মতা মানুহৰ কাম অলপ ভাল হয় আনফালে মোৰ টিউচনৰ বেচটো আহি গ'ল আমাৰ মোৰ টিউচন কৰা ছোৱালী যাবলৈ ওলাইছে এতিয়া হাই গৈ দিয়া চবেই নামকেইটা কৈ দিয়া তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী বনজ্যোৎস্না চুতীয়া নমস্কাৰ মোৰ নাম বৈশালী বেউহা নমস্কাৰ মোৰ নাম বিপাকা চুতীয়া মোৰ ছোৱালী টিউচন লৈ কেনেকুৱা লাগিছে ভাল লাগিছে এপিনে আহা টিউচন লৈ ভাল লাগিছে নাই ভাল লাগিছে পঢ়িব পাৰিছা নাই পাৰিছোঁ কোন ক্লাছত পঢ়া চাও আকৌ আহিবা দেই কাইলৈ বাই বাই ভিতৰৰ কামবিলাক কৰি থাকোঁতে টাইমবোৰ কেনেকৈ যায় গমেই নাপাওঁ আৰু এইফালে ৰ'দ ওলাইছে ৰ'দত মই ব্লেংকেটবিলাক উলিয়াই দিছোঁ আৰু এই সৰু সৰু ব্লেংকেটবিলাক এনেই স্কাৰ্প নিচিনাকৈ লৈ বহুত ভাল লাগে মায়ে এখন লৈ থাকে আৰু এখন মই লৈ থাকোঁ বুঢ়ীমা নকয় আৰু এতিয়া আহিলোঁ মোৰ এটা ডিউটি হয় এইটো মোৰ মাহে মাহে এটা ডিউটি হয় মা চুলি ৰং কৰি দিয়াটো মায়ে মানে অলপ বগা বগা হৈ থাকে ওপৰলৈ অলপ আগফালে হয় বেছিকৈ কিন্তু গোটেইখিনি পকা নাই দেই সেই আগফালে অকণমান ৰং লগাই দিব লাগে বুলি কয় ৰং লগাই দিওঁ আৰু তাৰপাছত কেতিয়াবা থ্ৰেডিং কৰি দিব লাগে বুলি কয় থ্ৰেডিং কৰি দিওঁ আৰু যদি ক'ৰবালৈ যোৱা প্লেনিং হয় তেতিয়া যোৱাৰ আগত মোক ৰং লগাই দিয়াচোন মোক থ্ৰেডিং কৰি দিয়াচোন বুলি কয় আৰু গান উঠোৱাৰ আগতে লগাই দিবলৈ ক'লে লগাই দিলোঁ বোলে শুকোৱাৰ পিছত মাথাটো ধুই দিমকৈ কৈছে সেইকাৰণে মই অলপ সময় পালোঁ আৰু এতিয়া মই মালে হলিক্স চলিক্স বনাব নালাগে অলপ ভিতৰৰ কাম আৰু অলপ কৰি ল'ব পাৰিম অলপ টাইম মায়ে বহি পানি গা চা ধুই আহি পানি হলিক্স খাব ঠাণ্ডা দিনকেইটাত প্ৰায় বাহিৰতে থকা হয় মানে ৰ'দ লৈ লৈ কাম কৰি থাকোঁ কাম কৰোঁ ৰ'দ লওঁ এনেকুৱা হয় আৰু মাটো বাহিৰতে ৰ'দতে বহি থাকে ৰ'দতে চাহ খায় ৰ'দতে গান চান শুনি থাকে আৰু এয়া দেখিছে সেই মেকুৰীটো ঘূৰি ফুৰিছে সেই পোৱালি মেকুৰীকেইটা আজিকালি বাহিৰলৈ ওলাবলৈ ধৰিছে ইমানেই তিখৰ মানে ইমানেই তিখৰ হৈছে নহয় একদম দৌৰা ধপৰা কৰি থাকে হিৰইন হৈ গ'ল পুৰা মায়ে কৈছে মই বোলে একদম ভুতুনিজনী নিচিনা হৈ আছোঁ বোলে কি কাৰণে ভিডিঅ' কৰিছোঁ বুলি গালি পাৰিছে আৰু এইফালে এতিয়া মই বেড কভাৰ গাৰু কভাৰ চব ধুবলৈ আজি লৈ লওঁ ৰ'দ দিছে কাৰণে গাৰুকেইটাও একদম উলিয়াই দিছোঁ তুলিখন উলিয়াব নোৱাৰোঁ মাইনা আহিলে তুলিখন উলিয়াব লাগিব আমাৰ ঘৰতে ন কলডিল কেইবাটাও লাগি আছে কিন্তু পাৰিবলৈ মানুহ নাই আৰু বহুত ওখ মই নোৱাৰিম চাগে এইকেইটা পাৰিম বাৰু দেখাইছোঁ ৰ'ব এইটো এটা এইটো পাৰিম সেইটাত এটা সেইটো ধৰিব পাৰিছে নে জানো আৰু এইফালে আছে সেইটো আৰু লুকাই আছে নাজুকি লতা সেইটো লুকাই আছে এইটো ধৰিব পাৰিছা জানো সেইটো এটা
এইবোৰ যাব সব ধুবলৈ, এইবোৰ ধুব লাগিব। আৰু এতিয়া ইয়াত নতুন এখন পৰা যাব। মাৰ মই নিম গাৰু কভাৰকেইটা, মা বেড কভাৰখন মই দুদিনমানৰ আগত ধুই গৈছোঁ, সেইখন ধুব নালাগে এতিয়া, কাৰণ মায়ে যিহেতু পাতিখন পাৰি শুৱে, মায়ে এখন পাতি শুই পাৰি শুই খুব ভাল পায়, সেইবোলে বিছনা চাদৰ লেতেৰা নহয় বোলে সেইবুলি কয়। আৰু কভাৰকেইটা লৈ লওঁ, দি দিওঁগৈ ৰ'দত, চব দি দিছোঁ ৰ'দত আজি। টিকলু মিকলু বিছনাখনো আজি ধুই দিব লাগিব, কাপোৰ মা বেড কভাৰখন অহা হ'লে আৰু হৈ গ'ল, মই এইকেইটা ধুই লওঁগৈ। যিয়ে জুইত ভাত বনায় তেওঁলোকে বাৰু চাইখিনি কি কৰে, মই একদম ভাল কামত লগাওঁ চাইখিনি, কাৰণ যিকোনো গছপুলি ৰুলে মানে ছাই অলপ দি দিলে মানে সেই গছপুলিটো পোকে নাখায় বুলি কয়, সেইকাৰণে মাহঁত দিয়ে আৰু দেখোঁ। সেইকাৰণে মই এতিয়া প্ৰথমতে ৰুইছিলোঁ ৰঙালাও গুটি দি দিছিলোঁ যে, সেই গুটিত মই ৰহাই দি দিমগৈ, ফুটছাই দি দিওঁগৈ অলপ, সেই ফুটছাই বুলি কয় দি দিমগৈ অলপ, এতিয়া ঢাকি থৈ দিলোঁ অলপ চাই দি দিম অলপ দিম। আৰু এইটো এটা হেৰি গুলি গুটি আছে, পুলি আছে, কি বুলি কয় লিচু পুলি, তাতো অলপ দি দিলোঁ, অলপ অলপ তামোল পুলিকেইটাতো দি দিলোঁ। আৰু এতিয়া মই গা পা ধুই আজৰি হৈ পিনি এয়া কাপোৰখিনি ধুলোঁ, আধা কাপোৰ তলত মেলিলোঁ আৰু আধা কাপোৰ ওপৰলৈ লৈ আহিলোঁ, কাৰণ তলত ইমান জেগা নাই কাপোৰ মেলিবলৈ, ৰছী দুডালে আছে মাত্ৰ। আৰু ইয়াতে মই গাৰু কভাৰবিলাক লৈ আহিলোঁ, চব আজি ভালদৰে ধুই দিছোঁ। ৰ'দটো চাওকচোন বাৰু ইমান ধুনীয়াকৈ ওলাই আছে, ৰাতিপুৱাই ৰাতিপুৱাই আজি মই ডেইৰী মিল্ক খাম। গুড মৰ্ণিং এভৰিৱান, কি খবৰ সকলোৱে, আশা কৰোঁ সকলো ভালে কুশলে আছে। হেল্ল' বম্বী, অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু মোৰ সকলোবিলাক কাম কৰি একদম আজৰি, এতিয়া ভাত বনাব লাগে আৰু আজি এফালে যাম, তাৰমানে মই ঘৰলৈ যাম, ঘৰটো মোৰ এনেও ওচৰতে গম পায়, ঘৰলৈ যাম, অলপ কাম আছে, তাৰপিছত আপোনালোক সকলোবোৰ দেখাই থাকোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এতিয়া আহিলোঁ চাংঘৰলৈ, যিটো আমাৰ মেইন পাকঘৰ হয়, সেই পাকঘৰটো মানে এইটো চৌকাটো সদায় মচা হয়, সেইকাৰণে গা চা ধুই মেলি আৰু এতিয়া ভালকৈ মুচি ল'লোঁ। নিমখ দি লৈছোঁ, লগতে হালধি অলপ দি লৈছোঁ তেলতে, এইটো ৰিফাইন তেল হয়। আৰু এয়া মই দীঘলীয়া দীঘলীয়াকৈ কুন্দুলি কাটি ল'লোঁ, আৰু কুন্দুলিখিনি এনেকৈ মই ফ্ৰাই কৰিম, বুট অলপ তিয়াই থৈছিলোঁ, মই বুটখিনিও ফ্ৰাই কৰি খাম। চাইছে বাৰু মই পুৰা কণ্টিনিউৱাছলি বিগ বছ চাওঁ, এইবাৰ ইমান ভাল লগা নাই, মই কিমান বহুত চিটিয়া 13 তাৰ আগৰ 11ৰ পৰা চাই আছোঁ, কিন্তু মই বিগ বছ চাই আছোঁ। এতিয়া ছিজন 16 চলি আছে, এইটো ছিজন অকণমান বৰিং, অলপ বৰিং লাগিছে, কিন্তু তথাপিতো ঠিকে আছে আৰু মই চাই আছোঁ, আব্দুল ৰজিকৰ কাৰণে চাই আছোঁ আৰু ইমান ভাল লাগে তাত। মই এতিয়া বিগ বছ চাই চাই বনাই থাকোঁ, ইয়াত মোবাইল থৈ বিগ বছ চাম মানে। দেখুৱা ধৰণে সৰু সৰুকৈ কাটি আলু অলপো মই ফ্ৰাই কৰি লৈছোঁ, আকৌ মূৰটো ধুই দিলোঁ, মূৰটো ৰাতি তেল লগাই থৈছিলোঁ, পাহৰিয়ে থাকিলোঁ নহয়, এতিয়া ধুই দিলোঁ। এতিয়া অলপ টাইম ৰ'দত বহি আছোঁ, চুলি ইমান সৰিছে অ'। এইয়া আমলৈ, বহুত আমলৈ চাওক, এইটো আমলৈ সেইটো বান্ধিছিলে, মই খুলি দিলোঁ থাপকা হিতাত পৰি থাকিলে টোপখিনি। অ' মা চাহ দিছোঁ। ভিডিঅ'টো শেষ কৰাৰ আগতে এটা ৰেচিপি শ্বেয়াৰ কৰিব বিচাৰিছোঁ, যিটো ৰেচিপি মই আগতে ইউটিউবত দেখিছিলোঁ, যাৰ কাৰণে দুটা মিডিয়াম চাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, ধনিয়া পাত আৰু মিট মচলা আৰু গৰম মচলা একেলগতে মিক্স কৰি লৈছোঁ, আৰু এটা সৰু ভোট জলকীয়া, জালুকৰ গুড়ি আৰু আদা নহৰু থেতেলিয়াই লৈছোঁ, লগতে এয়া আলু আৰু বিলাহী লৈছোঁ, আৰু এডোখৰ নেমু লৈছোঁ, আৰু এয়া হৈছে ব্ৰইলাৰ মাংস, আৰু কাষতে মই নিমখ হালধি লৈ লৈছোঁ। কিবা এটা বনোৱাৰ আগত সকলো যদি ৰেডি কৰি লোৱা হয় তেতিয়া বনাবলৈ ইজি হয়। আৰু এইটো মই জোখতকৈ ডাঙৰ এটা কুকাৰ লৈছোঁ, আপোনালোকে সৰু কুকাৰ ল'ব, মোৰটো জোখতকৈ বেছি ডাঙৰ হৈছে আৰু মই এতিয়ালৈকে গেছটো অন কৰা নাই, আৰু মই অন নকৰাকৈ তাৰ আগতে মই দি ল'ম যিবিলাক পাউডাৰ মচলা আছিলে সেইবিলাক মচলা মই এনেকৈ দি লৈছোঁ, আৰু লগতে মই অলপ মিঠাতেল দি লৈছোঁ, আৰু মিঠাতেলখিনিত মই ভালদৰে পাউডাৰখিনি মিক্স কৰি দিম। ভালদৰে মিক্স কৰাৰ পাছত মই গেছটো অন কৰি দিলোঁ, অন কৰাৰ পাছত অলপ টাইম ৰাখিম, তেলটো পকালৈকে নৰখোঁ, অলপ গৰম হ'লেই হ'ব, যেতিয়া এনেকৈ ফেন ওলোৱা নিচিনা হ'ব তেতিয়াই মই পিঁয়াজ আদা নহৰু আৰু জলকীয়া আৰু জালুকৰ গুড়িখিনি দি দিম। আৰু এতিয়া এইখিনি ভালদৰে লৰাই ল'ম, আৰু পিঁয়াজখিনি সিজিবলৈ দিওঁ, অলপ তেনেকৈ ৰাখি দিম। পিঁয়াজখিনি অলপ ভাজি মই এয়া মাংসখিনি দি দিছোঁ, আৰু মাংসখিনিত মই একোৱেই দিয়া নাছিলোঁ, তেনেকৈয়ে ৰাখিছিলোঁ। আৰু এতিয়া মাংসখিনি ভালদৰে পিঁয়াজখিনিৰ লগত মিক্স কৰি ভাজি থাকিম। আৰু এতিয়া হালধি আৰু নিমখ দি দিছোঁ, নিমখ চাই চিতি দিব, আপোনালোকে যেনেকৈ পানী দিব লাগিব অলপ তেনেকৈ চাই মেলি দিব আৰু।
আৰু এতিয়া মই মাংসখিনি ভালদৰে লৰাই লৰাই 10 মিনিটমান ভাজি থাকিম ডমিন্ট পিছত মই আলু আৰু বিলাহীখিনি দি দিলু এতিয়া অলপ টাইম লৰাই থাকিম আৰু অলপ টাইম লৰোৱা পিছতে মই নেমু অকণমান চেপি দিম দৈ হলে বেছি ভাল হয় টেঙা দৈ হলে বেছি ভাল হয় কিন্তু মুছত দৈ নাছিল কাৰণে মই নেমু অলপ চেপি দিলু আৰু এতিয়া মই আধা কাপ মান পানী দি দিছো কাৰণ মোৰ জুলকৈ খাবলৈ মন নাই আপোনালোক যদি জুলকৈ খাবলৈ মন আছে তেতিয়া হলে আপোনালোকে অলপ পানী বেছিকে দিব পাৰে আৰু এতিয়া মই ঢাকনখন মাৰি দিলো আৰু মই তিনিটা মান চিটি মাৰিবলৈ দিম হৈ গ'ল চব্জি ৰেডি গৰমে গৰমে পুৰা উলিয়াই দিছোঁ দেখিবলৈ বহুত ধুনীয়া লাগিছে কেমেৰাত অকণমান বেছি হালধি নিচিনা লাগিছে কিন্তু নহয় ৰিয়েলত ভাল হৈছে খাবলৈও ভাল লাগিলে আপোনালোকৰ ঘৰত ট্ৰাই কৰি চাব আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি আজি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে তেতিয়া প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি আপোনালোক আজি মোৰ চেনেলটো নতুন হয় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাব আৰু ইমান টাইমে ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ